কৰিলে ঠিকেই কিন্তু এতিয়া সার্সিট দাখিল কৰাতহে আৰক্ষী বিপদত পৰিছে যেহেতু ইতিমধ্যে আমি জনাইছো 4074 টাকৈ গুছৰ আছিল অবৈধ স্বামীৰ বিৰুদ্ধে আৰু ইতিমধ্যে 25 কৰো অধিক অবৈধ স্বামী গ্ৰেপ্তাৰ কৰা হৈছে আৰু গ্ৰেপ্তাৰৰ পাছত এতিয়া সার্সিট দাখিল কৰাত ব্যৰ্থ হৈছে আৰক্ষী বিপদত পৰিছে আৰক্ষী এই মুহূৰ্তৰ খবৰ আমি জনাইছো হাজাৰ হাজাৰ স্বামী গ্ৰেপ্তাৰ কৰি এতিয়া আৰক্ষী বিপদত পৰিছে কিয়নো সার্সিট দাখিল কৰিব লাগিব সার্সিট দাখিল প্ৰক্ৰিয়াক লৈ বিপাকত পৰিছে অসম আৰক্ষী অহৰক্ষীৰ সার্সিটক লৈ এফালে বিপাঙত পৰিছে গ্ৰেপ্তাৰ কৰিছে আনফালে আৰক্ষীয়ে দিব পৰা নাই সার্সিট 4074 টাকৈ গুছৰ আছিল ইয়াৰে 25 কৰো অধিক অবৈধ স্বামী ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে এই 25 কৰো অধিক অবৈধ স্বামীক লৈ এতিয়া সার্সিট দাখিল কিদৰে কৰিব তাক লৈ বিপাঙত পৰিছে অসম আৰক্ষীয়ে সার্সিট যুগুতাব লাগিব অতি কম সময়ৰ ভিতৰত নিৰ্ধাৰিত সময়ত সার্সিট দিব পৰা নাই অসম আৰক্ষীৰ হাতত সময় খুবেই কম আছে আৰু সেই সময়ৰ ভিতৰতে সার্সিট দাখিল কৰিব লাগিব 4074 টকৈ গোচৰ আছিল অবৈধ স্বামীৰ বিৰুদ্ধে আৰু এতিয়াও গ্ৰেপ্তাৰ অভিযান অব্যাহত আছে কিন্তু এতিয়াৰ পৰা নটিছ দিয়াৰ পাছতহে গ্ৰেপ্তাৰ হ'ব অৱশ্যে অসম আৰক্ষীৰ বাবে প্ৰত্যাহ্বান এতিয়া সার্সিট দাখিল প্ৰক্ৰিয়া প্ৰত্যাহ্বান হৈ পৰিছে এই সার্সিট তেওঁলোকে দাখিল কৰিব লাগিব অতি কম সময়ৰ ভিতৰত সময় খুব কম আছে 60ৰ পৰা 90 দিনৰ ভিতৰত সার্সিট দাখিল কৰিব লাগিব অসম আৰক্ষীয়ে আৰু তাৰ বাবে এতিয়া অসম আৰক্ষী বিপাঙত পৰিছে গ্ৰেপ্তাৰ কৰিলে ঠিকেই কিন্তু হাজাৰ হাজাৰ স্বামীক গ্ৰেপ্তাৰ কৰাৰ পাছতে অসম আৰক্ষী বিপদত পৰিছে এফালে গ্ৰেপ্তাৰ কৰিছে আনফালে আৰক্ষীয়ে দিব পৰা নাই সার্সিট 25 কৰো অধিক স্বামীক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে তেওঁলোকৰ সার্সিট অসম আৰক্ষীয়ে নিৰ্ধাৰিত সময়ত দাখিল কৰিব পৰা নাই 4074 টকৈ গোচৰ ৰুজু হৈ আছে অবৈধ স্বামীৰ বিৰুদ্ধে এতিয়াও প্ৰক্ৰিয়া চলি আছে গ্ৰেপ্তাৰ অভিযান অব্যাহত আছে আৰু ইয়াৰ মাজতে সার্সিটক লৈ আৰক্ষী বিপাঙত পৰিছে অসম আৰক্ষীৰ বাবে এতিয়া যেন সার্সিট প্ৰক্ৰিয়া প্ৰত্যাহ্বান হৈ পৰিছে কিয়নো 60ৰ পৰা 90 দিনৰ ভিতৰত সার্সিট দাখিল কৰিব লাগিব অসম আৰক্ষীয়ে এতিয়া সার্সিট দাখিল প্ৰক্ৰিয়াক লৈ অসম আৰক্ষী বিপাঙত পৰিছে 25 কৰো অধিক সার্সিট কিদৰে যুগুতাব সেই হাৰত কিন্তু আৰক্ষী কম গতিকে এই ক্ষেত্ৰত যথেষ্ট বিপাঙত পৰিছে বিপদত পৰিছে আৰক্ষী কিয়নো 60ৰ পৰা 90 দিনৰ ভিতৰত সার্সিট দাখিল কৰিব লাগিব অসম আৰক্ষীয়ে